নমস্কাৰ সকলোকে নমস্কাৰ জনায়। আজি আমি পাৰ্ট থ্ৰী এই ভিডিঅ' ভাগ কৰিবলৈ আগবাঢ়িছোঁ। যোৱাকালি আমি আপোনালোকৰ আগত কৈ ৰাখিছিলোঁ যে আমাৰ পাৰ্ট টুৰ পিছত আমি পাৰ্ট থ্ৰী আৰম্ভ কৰিম। আমাৰ এটা এফাৰ্মেটিভ চেণ্টেন্স কেনেকৈনো আমি ইণ্টাৰগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন কৰিব পাৰিম সেই বিষয়ে আমি কিছু আলোচনা কৰিম। গতিকে কালি আমি আমাৰ আগৰ ভিডিঅ'টো আমি ইতিমধ্যে কৈ থোৱা হৈছে। এফাৰ্মেটিভ চেণ্টেন্সৰ পৰা এটা চেণ্টেন্স নিগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন কৰাৰ সম্পূৰ্ণ ভিডিঅ' কালি আমি আপোনালোকৰ আগলৈ আগবঢ়াই দিলোঁ। আজি আমি তৃতীয়টো ভিডিঅ' আমি আগবঢ়াম, এটা এফাৰ্মেটিভ চেণ্টেন্স কেনেকৈনো আমি ইণ্টাৰগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন কৰিব পাৰিম তাৰ বিষয়ে আমি আলোচনা কৰিম। ছাত্ৰী ছাত্ৰীসকল, তোমালোক কুশল আছা বোধ হয়, গতিকে এইখিনি ঠাণ্ডাও বহুত বেছি, ঠাণ্ডাৰ কাৰণে হয়তো কৰোণাৰ প্ৰকোপো বেছি বাঢ়ি গৈছে, গতিকে কৰোণাৰ প্ৰকোপৰ পৰাও হাত সাৰিবলৈ বৰ অসুবিধা হৈ পৰিছে। গতিকে সকলো সাৱধানে চৰকাৰে দিয়া নীতি নিয়মসমূহ মানি পেলানি চলিলে আমি কৰোণা ভাইৰাছৰ পৰা সকাহ পাই থাকিম। সেইটো কাৰণে সকলোৱে নিয়ম পালন কৰিবৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ। গতিকে আমি আৰু এতিয়া ঘৰতে আছোঁতো, গতিকে আমাৰ কাৰো সংস্ৰবত নাই, সেইটো কাৰণে আমি হয়তো মাস্কখন পিন্ধা নাই। আপোনালোকে হয়তো আমাক ভাবিব যে আপুনিনো কেলৈ পিন্ধা নাই মাস্ক। গতিকে আমি যেতিয়া ঘৰতে অকলে আছোঁ, গতিকে কোনো সমাগমৰ মাজত আমি যোৱা নাই, গতিকে সেইটো কাৰণে আমি মাস্কখন আমি আজি ব্যৱহাৰ কৰা নাই। বাৰু ঠিক আছে, আমি আমাৰ আচল কথাবিলাকলৈ আগবাঢ়োঁ। আচলতে এটা এফাৰ্মেটিভ চেণ্টেন্স কেনেকৈনো ইণ্টাৰগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন কৰিব লাগিব তাৰ মুঠতে চাৰিটা নিয়ম আছে, চাৰিটা নিয়ম আছে, বেছি নাই। এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে সুন্দৰকৈ চালেই এটা এফাৰ্মেটিভ চেণ্টেন্স ইণ্টাৰগেটিভ অতি সহজেই আমাৰ ছাত্ৰ ছাত্ৰীসকলে কৰিব পাৰিব, নহয়নে? গতিকে সেই এফাৰ্মেটিভ চেণ্টেন্স এটা ইণ্টাৰগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন কৰিবৰ কাৰণে মাত্ৰ চাৰিটা নিয়মহে আছে ইংৰাজী ব্যাকৰণত। গতিকে সেই চাৰিটা নিয়ম আমি বনোৱা ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে সুন্দৰভাৱে যদি মন দি পেলাইনি চাই তেতিয়া আৰু চিন্তা কৰিব নালাগে, তেতিয়া সেইটো অতি শীঘ্ৰে সেই এটা এফাৰ্মেটিভ চেণ্টেন্স ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন কৰিব পৰা যাব। এতিয়া আহোঁচোন প্ৰথমতে আমাৰ প্ৰথম নিয়মটোনো কি। প্ৰথম নিয়মটোৱে হৈছে যে এফাৰ্মেটিভ, কালিয়ে কৈছিলোঁ আমি যে এফাৰ্মেটিভ চেণ্টেন্সৰ মাজত যদিহে অগ্লেজেৰী ভাৰ্ব একৈশটা ভিতৰত যিকোনো এটাক আমি দেখিবলৈ পাওঁ তেতিয়াহ'লে আমি সেই অগ্লিজেৰী ভাৰ্ববিলাকক ছাবজেক্টৰ আগত বহুৱাই বাদ বাকীখিনি একেখিনিকে লিখি শেষত আৰু প্ৰশ্নবোধক চিন এডাল দি দিলে আমাৰ সেইটো কি হৈ যাব, ইণ্টাৰগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন হৈ যাব। গতিকে অগ্লিজেৰী ভাৰ্ব আমি কৈছিলোঁৱে নহয় কালি, গতিকে এম ইজ আৰ ৱাজ ৱেৰ কেন কুড মে মাষ্ট চেল চুড উইল উড হেজ হেভ হেড অট মাইট দেয়াৰ আৰু নিড, এই একৈশটা মুঠ একৈশটা অগ্লিজেৰী ভাৰ্ব ইংৰাজী ব্যাকৰণত আছে। অসমীয়াকে তাক কি বুলি কোৱা হয়, সহায়কাৰী ভাৰ্ব বুলি কোৱা হয়। গতিকে এটা চেণ্টেন্সৰ মাজত যদি আমি সেই অগ্লিজেৰী ভাৰ্বকেইটা দেখিবলৈ পাওঁ, এফাৰ্মেটিভ ইণ্টাৰগেটিভ কৰিবলগীয়া চেণ্টেন্সটোৰ মাজত যদি অগ্লিজেৰী ভাৰ্বকেইটা আমি দেখিবলৈ পাওঁ তেতিয়াহ'লে সেইকেইটা আমি চেণ্টেন্সটোৰ ছাবজেক্টৰ আগত বহুৱাই দিব লাগিব। তাৰপিছত আৰু বাকীখিনি একেধৰণে লিখি পেলাইনি শেষত প্ৰশ্নবোধক চিন এডাল দি দিলেই সেইটো ইণ্টাৰগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন হৈ যাব। গতিকে এটা উদাহৰণ চাওঁ আমি কেনেকৈনো, আই এম এ ষ্টুডেণ্ট অফ ক্লাছ টেন, নহয়নে?
সেইটো এটা। তাৰপিছত আহিব হি ইজ এ গুড বয়, মাধৱ ইজ এ ইণ্টেলিজেণ্ট বয়। গতিকে সেই তিনিটা উদাহৰণকে আমি লওঁ। গতিকে সেই তিনিটাত আমি কি কৈছোঁ, আই এম এ ষ্টুডেণ্ট অফ ক্লাছ টেন। গতিকে এই চেণ্টেন্সটোৰ মাজত আমি অগ্লিজেই ভাৱ দেখা পাইছোঁ। গতিকে কি দেখা পাইছোঁ, এমটো দেখা পাইছোঁ। গতিকে এমটো ছাবজেক্টৰ আগলৈ আনিব লাগিব। গতিকে ছাবজেক্টটো কি, আই। গতিকে আই আগলে ছাবজেক্টটো আনিব লাগিব, এম আই এ ষ্টুডেণ্ট অফ ক্লাছ টেন। গতিকে সেইটো কি হৈ গ'ল, আমাৰ প্ৰশ্নবোধক চিহ্নলৈ পৰিৱৰ্তন হৈ গ'ল, তাৰমানে ইণ্টাৰগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন হৈ গ'ল। তাৰপিছত আহিছিলে আমাৰ হি ইজ এ গুড বয়। গতিকে ইজটো তাত অগ্লিজেৰী ভাৱ, গতিকে সেই অগ্লিজেৰী ভাৱটো আগলৈ আনি পেলাইনি ইজ হি এ গুড বয়, গতিকে তেনেকৈ ধৰণে আমি কৰিব লাগিব। গতিকে তাত আৰু আমি অন্যবিলাক পৰিৱৰ্তন কৰিবলৈ দৰকাৰ নাই। গতিকে চেণ্টেন্সৰ ছাবজেক্টৰ আগলেই আমি অগ্লিজেৰী ভাৱটো আনি বাদ বাকীখিনি একেধৰণে লিখি তাৰ আগ পিছত চেণ্টেন্সটো শেষত এডাল প্ৰশ্নবোধক চিন দিলেই হৈ যাব। তাৰপিছত আহোঁ আমি দ্বিতীয় নিয়মটোলৈ আহোঁ। এতিয়া কথা হ'ব কি, যদি অগ্লিজেৰী ভাৱবিলাক নাথাকে, ইণ্টাৰগেটিভ কৰিবলৈ দিয়া চেণ্টেন্সটোৰ মাজত, মানে এফাৰ্মেটিভ চেণ্টেন্সটোৰ মাজত যদি অগ্লিজেৰী ভাৱবিলাক আমি দেখা নাপাওঁ, তেতিয়াহ'লে আমি কি কৰিব লাগিব, তেতিয়াহ'লে আমি কি কৰিব লাগিব, আমি মেইন ভাৱটো অনুসন্ধান কৰি উলিয়াব লাগিব। মেইন ভাৱটো যদিহে প্ৰেজেণ্ট টেন্সৰ হয়, তেতিয়াহ'লে আমি দুভাৱৰ সহায় ল'ব লাগিব। আৰু যদি মেইন ভাৱটো পাষ্ট টেন্সৰ হয়, তেতিয়াহ'লে আমি ডিড ভাৱৰ সহায় ল'ব লাগিব। আৰু যদি মেইন ভাৱ যদিহে ছাবজেক্টটো থাৰ্ড পাৰ্চনৰ হয়, তেতিয়াহ'লে তাত মেইন ভাৱত এছ বা ই এছ এটা যোগ হৈ থাকিব। ইংৰাজী ব্যাকৰণত থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ ভাৱত এছ বা ই এছ যোগ হৈ থকাটো এটা ব্যাকৰণৰ অতিকৈ এটা নিয়ম। গতিকে সেই নিয়মৰ কোনো ব্যতিক্ৰম নহয়। গতিকে এতিয়া প্ৰথমতে আহোঁ, আমি যেতিয়া এফাৰ্মেটিভ চেণ্টেন্সটোৰ মাজত আমি অগ্লিজেৰী ভাৱ দেখা নাপাওঁ, তেতিয়াহ'লে মেইন ভাৱটো আমি কি কৰিব লাগিব, পৰ্যবেক্ষণ কৰিব লাগিব। মেইন ভাৱটো পৰ্যবেক্ষণ কৰি যদি আমি প্ৰেজেণ্ট টেন্সৰ পাওঁ, তেতিয়াহ'লে আমি তাক দুৰ্ভাৱৰ সহায় ল'ব লাগিব। তেনেকুৱা এটা আমি উদাহৰণ এটা আমি লওঁ, নহয়নে, কি বুলি ল'ম, আই গ' টু স্কুল এভৰি ডে, নহয়নে। গতিকে সেইটো ঠিকে আছে, এটা উদাহৰণ লৈছোঁ আমি। গতিকে আই গ' টু স্কুল এভৰি ডে, গতিকে তাত আমি চাইছোঁ যে অগ্লিজেৰী ভাৱ নাই, একৈছটাৰ ভিতৰত অগ্লিজেৰী ভাৱ নাই। আৰু মেইন ভাৱটো কৈছোঁ এনেও কালি যে ছাবজেক্টৰ পিছতে সদায় এটা চেণ্টেন্সৰ মেইন ভাৱটো ব্যৱহাৰ হৈ থাকে আৰু একেবাৰে শেষত অবজেক্ট ব্যৱহাৰ হয়। গতিকে ইয়াতে মেইন ভাৱটো আমি অনুসন্ধান কৰি উলিয়ালোঁ, মেইন ভাৱটো গো, নহয়নে। গতিকে ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিব লাগিব, আমি সদায় যিখন আমাৰ এখন ভাৰ্বৰ লিষ্ট এখন থাকে, ইংৰাজী ব্যাকৰণত সেইখন লিষ্ট থাকে, সম্পূৰ্ণ লিষ্ট এখন থাকে, প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স, পাষ্ট পাৰ্টিচিপল যেন, নহয়নে, প্ৰেজেণ্ট পাষ্ট পাষ্ট পাৰ্টিচিপল, হয় ন। গতিকে প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স আৰু পাষ্ট পাৰ্টিচিপল ফৰ্ম, এই তিনিটা ফৰ্মত ভাৱকেইটা থাকে। গতিকে আমি এতিয়া পালোঁ নহয়, গতিকে কি বুলি পালোঁ, গ'টো, তেতিয়াহ'লে আমি প্ৰেজেণ্ট ফৰ্মো পালোঁ, তেতিয়াহ'লে দুৰ ভাৱৰ আমি সহায় ল'ব লাগিব। দুৰ ভাৱটো ক'ত বহুৱাব লাগিব, চেণ্টেন্সৰ মাজত বহুৱাই দিব নালাগে, ছাবজেক্টৰ আগলৈ লৈ গুচি আহিবলৈ। ছাবজেক্টটো কি, আই গ' টু স্কুল এভৰি ডে, গতিকে ছাবজেক্টটো হৈছে আই। গতিকে আই আগত দুটো বহুৱাল, ডু আই গ' টু স্কুল এভৰি ডে, তাৰমানে তাৰ শেষতে এডাল প্ৰশ্নবোধক চিন বহুৱাই দিলেই সি আৰু অট'মেটিকেলি ইণ্টাৰগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন হৈ যাব। যদি আমি গোটেইবিলাক শুদ্ধ কৰিলোঁ, শেষত আমি প্ৰশ্নবোধক চিনডাল নিদিলোঁ, তেতিয়া হয়তো আমাক পৰীক্ষকে আৰু সেই প্ৰশ্নটোৰ কাৰণে নম্বৰ নিদিবও পাৰে, কিয়নো আমি প্ৰশ্নবোধক কৰিবলৈ দিয়া বাক্যটোৰ যদি শেষত আমি প্ৰশ্নবোধক চিন্তালেই নবহুৱাওঁ, তেতিয়াহ'লে আমাৰ সম্পূৰ্ণ ভুল বুলিয়ে ধৰি পেলাইনি হয়তো পৰীক্ষকে তাত আমাক নম্বৰ দিব নিদিয়ে। গতিকে ছাত্ৰ ছাত্ৰীসকলে খুব সাৱধান হ'ব লাগিব এই ক্ষেত্ৰত, ইণ্টাৰগেটিভ কৰিবলৈ দিয়া চেণ্টেন্সটো সুন্দৰকৈ কৰি পেলাইনি আমি ছাবজেক্টৰ আগত যেনেকৈ ছাবজেক্টৰ আগত দুৰ ভাৱ হ'লে ডু আই গ' টু স্কুল বুলি লিখি পেলাই শেষত প্ৰশ্নবোধক চিন্তাল আমি ব্যৱহাৰ কৰি দিব লাগিব, খুব সাৱধান হ'ব লাগিব। তাৰপিছত দ্বিতীয়তে আহোঁ, যে
এটা এফাৰ্মেটিভ চেণ্টেন্স ইণ্টাৰগেটিভ কৰিবলৈ দিয়া চেণ্টেন্সটোৰ মাজত যদি মেইন ভাৰ্বটো পাষ্ট টেন্স হৈ থাকে, নহয়নে? তেতিয়া ধৰণে আমি কি কি ধৰণে কৰিব লাগিব, তেতিয়া তেনেকুৱা এটা উদাহৰণ চাওঁ। যদি পাষ্ট টেন্সৰ হৈ থাকে তেতিয়াহ'লে আমি ডিড ভাৰ্বৰ সহায় ল'ব লাগিব, আৰু সেই ডিড ভাৰ্বটো আনি পেলাইনি আমি ক'ত বহুৱাব লাগিব, চেণ্টেন্সটোৰ ছাবজেক্টৰ আগত বহুৱাই পেলাইনি এক বাদ বাকীখিনি আমি একে লিখিব নোৱাৰিম। কিন্তু ইয়াত কিয় নোৱাৰিম, যিটো পাষ্ট টেন্স আগতে আছিলে গতিকে সেই পাষ্ট টেন্সটো ডিড ব্যৱহাৰ কৰাৰ পাছত সেই পাষ্ট টেন্সৰ প্ৰেজেণ্ট টেন্সলৈ পৰিৱৰ্তন হৈ যাব, যিহেতু একেটা চেণ্টেন্সৰ মাজত দুটা পাষ্ট টেন্স কেতিয়াও ব্যৱহাৰ নহয়, বাদ বাকীখিনি একে থাকিব, প্ৰশ্নবোধকখিনি আমি বহুৱাবই লাগিব। তেনেকৈ উদাহৰণ এটা আমি দিওঁচোন, হি ৱেণ্ট টু গুৱাহাটী ইয়েষ্টাৰডে, নহয়নে? তেওঁ গুৱাহাটীলৈ যোৱাকালি গুৱাহাটীলৈ গৈছিল। হি গেভ মি এ পেন, তেওঁ মোক এটা পেন দিছিল, নহয়নে? গতিকে এই দুটা উদাহৰণকে আমি লওঁ, গতিকে হি ৱেণ্ট টু গুৱাহাটী ইয়েষ্টাৰডে, গতিকে আমি চালোঁ যে গ' ৱেণ্ট গান, গতিকে পাষ্ট টেন্সটো মেইন ভাৰ্বটো পৰ্যবেক্ষণ কৰিলোঁ, মেইন ভাৰ্বটো পৰ্যবেক্ষণ কৰি পেলাই আমি পালোঁ কি বুলি পালোঁ, ৱেণ্ট পালোঁ, নহয়নে? গ' ৱেণ্ট গান, গতিকে ৱেণ্টটো পাষ্ট টেন্স হোৱাৰ কাৰণে আমি ডিড ভাৰ্বৰ সহায় লৈ তাক ছাবজেক্টৰ আগত বহুৱাই দিলোঁ, কি বুলি দিম, হি ৱেণ্ট টু গুৱাহাটী ইয়েষ্টাৰডে, আমি কেনেকৈ ধৰণে কৰিম, ডিড হি গ' টু গুৱাহাটী ইয়েষ্টাৰডে, তাৰপিছত এডাল আমি প্ৰশ্নবোধকখিনি লগাই দিম। গতিকে সেই ৱেণ্টটো কি হ'লে পৰিৱৰ্তন হৈ গুচি যাব, গ'লৈ পৰিৱৰ্তন হৈ গুচি যাব, ডিড হি ৱেণ্ট টু গুৱাহাটী বুলি লিখি দিলে আৰু ভুল হ'ব, নহয়নে? গতিকে ডিড হি গ' টু গুৱাহাটী ইয়েষ্টাৰডে, মানে প্ৰশ্নবোধক চিন্তা কৰিব। তাৰপিছত আহিব চতুৰ্থ নিয়মটো, হৈছে কি, যদি চেণ্টেন্স এটা থাৰ্ড পাৰ্চনে আৰম্ভ হৈ যায়, গতিকে থাৰ্ড পাৰ্চনে যদি চেণ্টেন্স এটা আৰম্ভ হৈ যায়, গতিকে পাৰ্চনবিলাকৰ কথা আমি কালি আলোচনা কৰিছিলোঁ, তথাপিতো আকৌ এবাৰ কৈছোঁ, ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নাম্বাৰ আই আৰু প্লুৰেল নাম্বাৰ হৈছে উই, ছেকেণ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ ইউ আৰু প্লুৰেল নাম্বাৰো হৈছে একে ইউ, আৰু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হি চি ইট যদু মধু, প্ৰকৃতি জগতৰ অন্যান্য বস্তুবিলাক সকলো বস্তুৱেই থাৰ্ড পাৰ্চনত পৰিব, গতিকে তাৰ প্লুৰেল নম্বৰটো হ'ব দে, গতিকে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰে যেতিয়া এটা চেণ্টেন্স আৰম্ভ হৈ থাকে তেতিয়াহ'লে চেণ্টেন্সটোৰ মেইন ভাৰ্বটোত এজ বা ইয়েছ এটা যোগ হৈ থাকিব, সেইটো ইংৰাজী ব্যাকৰণৰ এটা নিয়ম, সেই নিয়ম ব্যতিক্ৰম নহয়। গতিকে আমি কি কৰিব লাগিব, প্ৰেজেণ্ট টেন্স ডু ভাৰ্বৰ সহায় ল'ব লাগিব, আৰু সেই এছ বা ই এছ মেইন ভাৰ্বত লাগি থকা এছ বা ই এছক ডুৰ লগত যোগ কৰি পেলাইনি তাক ডাজ কৰিব লাগিব, আৰু ডাজ কৰি পেলাইনি বাদ বাকী মেইন ভাৰ্বটোত যে এছটো লাগি থাকিব সেই এছটো আৰু পুনৰ বহুৱাই দিব নালাগিব, তাৰপিছত আৰু শেষত গৈ পেলাই প্ৰশ্নবোধক চিন দিব লাগিব, সেইটো একেটা কথাই। গতিকে তেনেকুৱা এটা আমি উদাহৰণ লৈ লওঁচোন, আহক, হি লাইকছ এ মেংগো, গতিকে এইটো চিম্পুল উদাহৰণ, খুব ভাল সেইটো মনত ৰাখিবলৈ, গতিকে আমি তেনেকৈ ধৰণে যদি থাৰ্ড পাৰ্চন হয় মেইন ভাৱটো সদায় কি হৈ থাকিব, তাত ইয়েছ বাই ইয়েছ জৰিয়তে, হি লাইকছ এ মেংগো, হি লাইকছ এ মেংগো, আমি কেনেধৰণে কৰিব লাগিব, দুভাৱৰ আমি সহায় ল'ব লাগিব, দুভাৱৰ সহায় লৈ সেই এছ বা ইয়েছ যে মেইন ভাৱত লগ হৈ আছে, গতিকে তাক আনি দুৰ লগত বহুৱাই পেলাই ডাজ কৰিব, ডাজ হি লাইক এ মেংগো, নহয়নে? তাৰপৰা হি ৰাইটছ এ লেটাৰ, তেনেকৈ ধৰণে আমি সেইটো এটা ক'ব পাৰোঁ, ৰাইটছ, ৰাইটখনে লেখা, গতিকে ৰাইটছত কি হৈ আছে, এছ এটা লাগি আছে, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, হি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, গতিকে ৰাইটছ মেইন ভাৱ, গতিকে তাত এছ বা ইয়েছ যোগ হৈ থাকে, গতিকে আমি কি কৰিব লাগিব, দুৰ ভাৱৰ সহায় ল'ব লাগিব, আৰু ৰাইটছত এছ বা ইয়েছ যোগ হৈ যে আছে সেইটো আনি পেলাইনি আমি দুৰ লগত বহুৱাই ডাছ কৰিব লাগিব, তাৰপিছত আমি সেই ৰাইটছত এছটো যে লাগি আছিলে সেইটো আৰু বহুৱাব নোৱাৰিম, হি ডাজ হি ৰাইট এ লেটাৰ, তাৰপিছত আৰু এটা আমি কি কৰিব লাগিব, এটা প্ৰশ্নবোধক চিন বহুৱাই দিলেই ইতিমধ্যে সি ইণ্টাৰগেটিভ চেণ্টেন্সলৈ পৰিৱৰ্তন হৈ যাব। এনেকুৱা ধৰণেই আমি এটা এফাৰ্মেটিভ চেণ্টেন্সক ইণ্টাৰগেটিভ চেণ্টেন্সলৈ আমি পৰিৱৰ্তন কৰিব পাৰিম। গতিকে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই ভিডিঅ'টো সুন্দৰকৈ
একাধিক্ৰমে চাব লাগিব। গতিকে একাধিক্ৰমে চালেহে বস্তুটো বুজিব, মাজতে ধৰি আৰু চালে নহ'ব, তেওঁলোকৰ কাৰণে খুব প্ৰয়োজন। গতিকে এই ভিডিঅ'টোৰ পৰাই তেওঁলোকে সম্পূৰ্ণ ইংৰাজী ব্যাকৰণ শিকিব পাৰিব, এই শিকিব পাৰিব আৰু সুন্দৰকৈ এটা তেওঁলোকে ইণ্টাৰগেটিভ নিগেটিভ এইবিলাক ঘৰতে বহি পেলাইনি কৰিব পাৰিব। গতিকে আমি পিছৰ পৰ্যায়ত এই ভিডিঅ'টো আজি ইমানতে শেষ হৈছে। গতিকে ইয়াৰ পিছৰ পৰ্যায়ত আমি আপোনালোকৰ আগলৈ আগবাঢ়ি যাম এটা চেপ্টাৰ লৈ পেলাইনি। কি চেপ্টাৰলৈ আগবাঢ়ি যাম? আৰ্টিকল। গতিকে ইংৰাজী ব্যাকৰণত আৰ্টিকলৰ কিয় প্ৰয়োজন, আমি এটা চেণ্টেন্সৰ মাজত কেনেকৈ ধৰণৰ আৰ্টিকল বহুৱাব লাগিব, গতিকে সেই আৰ্টিকল দুপ্ৰকাৰ আছে, ডেফিনিট আৰু ইনডেফিনিট। গতিকে তাৰ বিষয়ে সম্পূৰ্ণভাৱে আমি আলোচনা কৰিম পিছৰ ভিডিঅ'টোত। আমি কি কৰিম, আমাৰ আৰ্টিকলৰ বিষয়ে আমি আলোচনা কৰিম। প্ৰথমতে আমি ডেফিনিট আৰ্টিকলৰ বিষয়ে আলোচনা কৰিম, নহয়নে? তাৰপিছত আমি ইনডেফিনিট আৰ্টিকলৰ বিষয়ে আলোচনা কৰিম। তাৰপিছত আমি গৈ থাকিম লাহে লাহে, ভইচলৈ যাম, তাৰপিছত নেচন যাম, তাৰপিছত ক্লজ যাম, তাৰপিছত টেন্স যাম, বিভিন্ন ধৰণৰ এটা এটাকৈ আমি সম্পূৰ্ণ ব্যাকৰণ সম্পূৰ্ণ চেপ্টাৰ আমি কি কৰি দিম, আমাৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ আগলৈ আগবঢ়াই দিম। গতিকে ইমানখিনিকে ক'লোঁ। গতিকে আমাৰ ভিডিঅ'টো যদি ভাল পায় আপোনালোকে লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰিব, কিয়নো আপোনালোকৰ অনুপ্ৰেৰণাহে আমাক আগুৱাই লৈ যোৱাত সহায় কৰিব। আৰু আমি ভিডিঅ' আমাৰ ভিডিঅ'বিলাক আপোনালোকে ছাবস্ক্ৰাইব কৰিলে সদায় পাই থাকিব। গতিকে এইখিনি আমি অভিভাৱকসকলকো কৈছোঁ, আমি অভিভাৱকসকলক হাতযোৰ কৰি কৈছোঁ যে আপোনালোকৰ ল'ৰা ছোৱালীবিলাকক আপোনালোকে নিজে পঢ়ি পেলাইনিও বুজিব পাৰি, আপোনালোকৰ ছাত্ৰ আপোনাৰ নিজৰ ল'ৰা ছোৱালীক আপোনালোকে এইটো শিকাব পাৰিব, নিশ্চয় পাৰিব। আপোনালোকে চালেই হৈ গ'ল এই, গতিকে এই বস্তুটো ভালধৰণে চাব, চাই পেলাই নিজৰ ল'ৰা ছোৱালীক আপুনি নিজৰ টেবুলতে বহি আপুনি ঘৰতে বহুৱাই সুন্দৰকৈ শিকাই দিব পাৰিব। গতিকে আজিলৈ আমি ইমানতে আহোঁ। সকলোকে নমস্কাৰ জনাই সকলোলে সুস্বাস্থ্য কামনা কৰি প্ৰভু ভগৱন্তৰ শ্ৰীচৰণৰ সকলোৰে হৈ মংগল কামনা কৰি আজি আমাৰ এই ভিডিঅ'টো ইমানতে সামৰণি পৰিছোঁ। কাইলৈ আকৌ ইমান সময়তে আপোনাক লগ পোৱাৰ আশাৰে আমি আজি আমাৰ ভিডিঅ'টো সামৰিছোঁ। নমস্কাৰ, শুভ ৰাতি।